অমশান্তি, বাহিৰৰ পৰিৱেশ সমস্ত নেগেটিভিটিৰে ভৰপূৰ হৈ থাকে। এতিয়া পৰিৱেশ মনুষ্য সকলো আত্মাত নেগেটিভিটি চানি থাকে। তাৰ কাৰণ হৈছে সমগ্ৰ ব্ৰহ্মাণ্ডত পূৰ্বতকৈ বেছি পাপ কৰ্ম হ'বলৈ আৰম্ভ কৰিছে, আৰু যাৰ ফলস্বৰূপে সেই কৰ্মৰ যি ভাইব্ৰেশ্যন সমগ্ৰ পৃথিৱীত বায়ুমণ্ডলত মিক্স হৈ আছে। গতিকে আপুনি কেনেকৈ বাচিব তাৰ পৰা? ৰাতিপুৱা শুই উঠি সৰ্বপ্ৰথমে সেইবাবে কৈছোঁ, নিজক এজন এটা পাৱাৰ হাউচলৈ আপুনি ৰূপান্তৰ কৰিহে ঘৰৰ বাহিৰলৈ যোৱাটো উচিত। কাৰণ ঘৰৰ বাহিৰত ভৰি দিয়াৰ লগে লগে আমি বিভিন্ন ভাইব্ৰেশ্যনৰ সন্মুখীন হ'বলগীয়া হয়। গতিকে সেইখিনি সময়ত আপুনি পৰাপক্ষত ৰাতিপুৱা শুই উঠি নিজৰ পাৱাৰ হাউচটো আপুনি ইমান ষ্ট্ৰং কৰক, ইমান বেছি পাৱাৰফুল কৰক, যাতে কোনো নেগেটিভ শক্তি আপোনাৰ ওৰত এটেক কৰিব নোৱাৰে। ৰাতিপুৱা শুই উঠি সাতটা এফাৰ্মেশ্যন, মই শক্তিশালী, মই শক্তিশালী, বাহিৰৰ কোনো পৰিৱেশ পৰিস্থিতিয়ে মোক স্পৰ্শ কৰিব নোৱাৰে, মই কোনো ব্যক্তি কোনো পৰিৱেশৰ দ্বাৰা প্ৰভাৱান্বিত নহওঁ, মই শ্ৰেষ্ঠ, মই সৌভাগ্যশালী। আজিৰ দিনটোত যি যি মোৰ লগত হ'বলগীয়া আছে, যি কৰ্মই হওক, যেনেকুৱা পৰিস্থিতি, যেনেকুৱা পৰিৱেশ, যেনেকুৱা মনুষ্যই মোৰ সন্মুখলৈ যিমান নেগেটিভিটি নাহক কিয়, মই মোৰ পজিটিভ শক্তিৰে সকলোকে মই কনভাৰ্ট কৰিম, মই মোৰ পজিটিভিটিৰে সকলোকে মই উদ্ধাৰ কৰিম, মই প্ৰেমস্বৰূপ কল্যাণকাৰী আত্মা, মই প্ৰতিটো সম্বন্ধ, প্ৰতিটো মনুষ্যক কল্যাণকাৰী দৃষ্টিৰে চাওঁ, মই সকলোৰে প্ৰতি সদা কল্যাণকাৰী, মই সন্তোষতা সফলতা মূৰত। আজিৰ দিনটোত মোৰ যি পৰিৱেশ পৰিস্থিতি আহিব, যেনেকৈ নাহক কিয়, মই প্ৰতিটো সময়ত নিজক শান্ত, আনন্দ, সুখস্বৰূপ স্থিতিত থাকি প্ৰতিটো নেগেটিভ সংস্কাৰ, প্ৰতিটো নেগেটিভ পৰিস্থিতিক পজিটিভিটিলৈ ৰূপান্তৰ কৰিম। এনেকৈ কওক, কৈ পেলাই আপুনি দিনটো বাহিৰলৈ ওলাই যাওক, আৰু যেতিয়াই বাহিৰলৈ যাব, ঠিক এনেকুৱা পৰিৱেশ পৰিস্থিতি আহিলে ইমিডিয়েটলি আকৌ সেই চেণ্টেন্সটো আপুনি ৰিপিট কৰিব, যে মই কল্যাণকাৰী, মই পজিটিভ, মোক কোনো নেগেটিভ শক্তিয়ে মোক স্পৰ্শ কৰিব নোৱাৰে, মই কল্যাণকাৰী, সকলোৰে প্ৰতি মোৰ হৃদয়ত শুভকামনা সম্ভাৱনা আছে, যি পৰিৱেশ পৰিস্থিতি নাহক কিয় মই টেকেল কৰিব পৰাকৈ শক্তিশালী, তেনেকুৱা পৰিস্থিতি আপোনালৈ নাহিবই, সি নিজে নিজে বাট সলনি কৰি পেলাই আঁতৰি চাব। কৰি চাওক এইবোৰ প্ৰেক্টিচ, জীৱন সমৃদ্ধ, জীৱন অমৃতৰ দৰে মধুময় বনক, আপোনাৰ জীৱন অমৃতৰে পৰিপূৰ্ণ, ইয়াক আপুনি অমৃত ভৰাই যাওক। আচ্ছা, ওম শান্তি।